Corona trakhor majote Karbi Anglongor parkhuat churi kando. Parkhuwa Ussotor Madhyamik Bidyaloyor chohodor shikshokor abakhot churi hoy. Somogro bishwobashi maratmok corona trakhi madhudhon dekhi thokar majote aji Karbi Anglongor parkhuwa Ussotor Madhyamik Bidyaloyor chohodot thoka charitakoi shikshok abakhot pish duar bhangi nogod dhon মূল্যবান আ অলংকার ইনভার্টার চুর করার উপরেও এগৰাকী শিক্ষকৰ থাপনা থকা লক্ষ্মী দেৱীৰ মূৰ্তি পৰ্যন্ত চুৰ কৰি নিয়া ঘটনাই এটা তীব্র চাঞ্চল্য সৃষ্টি কৰিছে সমগ্ৰ পাৰ্কৰ অঞ্চলত তাৰ ওপৰি ঘৰৰ ভিতৰত থকা বয়বস্তু সমূহ লণ্ডভণ্ড কৰি থৈ যায় চুৰে উল্লেখযোগ্য যে বিদ্যালয়ত কোভিডৰ স্কেনিং কেন্দ্ৰ স্থাপন কৰাৰ বাবে শিক্ষক আবাসৰ সমূহ বন্ধ আছিল আৰু Sure, Tari Huzuk Rohan Korebuli, Parkwar Hosaton Rise and Motbukon Korea, Ritimote Kebaguraki, Hikoke, Stanio Parkwa Upo Aroki Socket, Surikanta Hondrobot as a Hadakil Korabuli, Janibu Praguise. Apunar Namto? Murna Mukteram Kulita. Any court sagrebuli? More Parkwa Osotomatum Vidalot, Kamuru. এটা কথা শুনিছো আজি জোয়ানিকা সুর হুমাইছে ন আপোনাৰ লোকৰ ঘৰত হয় এই কেইজনৰ ঘৰত হুমাইছে জোয়ানিকা বুলি কব নোৱাৰো কাৰণ যেহেতু আমাৰ তাত চাৰিটা কোৱাৰ্টাৰ আছে চাৰিটা কোৱাৰ্টাৰত যেহেতু এজনো মানুহ নাথাকে হয় আমি কোভিড সেন্টাৰ হোৱাৰ লগে লগে মই বিশেষকৈ মই 25 তাৰিখে তাৰ পৰা ওলাই আহিলো 26 তাৰিখৰ পৰা তাত আৰম্ভ হৈছে হয় ওদিকে আমি তেতিয়াৰ পৰা জুৱাই নাই ইতিয়ালৈকে হয় এতিয়া কোন দিনা হৈছে ঘটনাটো আমি গম নাপাও আজি এজন গৰু বিচাৰি যোৱা লৰাই মানে পিছফালৰ দৰজা খোলা থকা দেখিলে হয় আৰু সেই দৰজা খোলা দেখা পাই তেওঁ মোক মানে খবৰ দিলে যে স্যার আপোনাৰ কোৱাৰ্টাৰৰ পিছফালে দৰজা খোলা আছে ওদিকে নিশ্চয় কিবা সুতু সোমাইছে নেকি হয় তাৰপিছত মই গলো মই গৈ মোৰ কোৱাৰ্টাৰটো দেখিলো দেখি মই গম পালো যে এটো সুৰৰ কাম হ'ব হয় তাৰপিছত বাকিখিনি কোৱাৰ্টাৰ চালো এই বাকিখিনি কোৱাৰ্টাৰটো হে একে অৱস্থা আৰু কেই ঘৰ হমালে সারি ঘৰ সারি ঘৰৰ হে গুটেই ঘৰৰে মানে কি গুটেই বস্তু বিলাক একেবাৰে লণ্ডভণ্ড কৰিছে আৰু বিশেষকৈ তেওঁলোকে মানে মূল্যবান পয়সা পাতি বা গহনা গাঠৰি এনেকুৱা ধৰণৰ বস্তু বিচাৰিছে কিন্তু এটা কোৱাৰ্টাৰৰ পৰা কাদম তেৰণপি তেওঁৰ ঘৰৰ পৰা হেৰি নিছে এইটো কি কয় তেখেত নাই যিহেতু মই স্পষ্ট ক'ব নোৱাৰিম কিন্তু তেখেতৰ সি বেটাৰী আৰু হেৰি ইনভাৰ্টাৰ লাগিছে এই বস্তুখিনিও নিছে আমাৰ ঘৰৰ পৰা খালি গহনা তাৰপিছত কাপোৰ অলপ নিছে আৰু পইচা 10-12 হাজাৰৰ ভিতৰত তেনেকুৱা হ'ব গহনাখিনি এনে কিমান মূল্য হ'ব আপোনাৰ গহনাৰ মূল্যটো হয়তো এতিয়াৰ বজাৰত হয়তো 50-60 হাজাৰ হ'ব আজিহে গম পাইছে আপোনালোকে আমি আজি গম পাইছোঁ তাৰপিছত আমাৰ ওচৰৰ কোৱাৰ্টাৰটো তেনেকুৱা ৰুণিমা শৰ্মা তেখেতৰো কাপোৰ দুযোৰ নিছে হয় মুগাৰ ছেট আছিলে হয় আৰু তেনেকুৱা লক্ষ্মী মূৰ্তি এটা লৈ গৈছে হয় আৰু তেওঁলোকৰ পইচা 5,000 মান টকা হ'ব তেনেকুৱা আৰু কাঁহৰ কাঁহী বাতি একযোৰ লৈ গৈছে লক্ষ্মী মূৰ্তি থাপনাৰ পৰা লৈ গৈছে এনেই এতিয়াতো বন্ধ আছে আপোনালোকৰ নহয় জানো হয় এতিয়া বন্ধ আছে আমি আচৰিত হৈছোঁ যে তাত যিহেতু কোভিড-19ৰ স্ক্ৰিনিং চেণ্টাৰ হয় আৰু প্ৰায় 60-70 জন মানুহ তাত অনবৰত থাকে শ্বিফটিং ডিউটি তাৰপিছত আমাৰ ৰাস্তাটোৰ এইফালে আকৌ CRPF কেম্প আছে তাৰ ভিতৰত এনেকুৱা ধৰণে যে তাত ঘটনাটো কৰিছে আমি আচৰিত হৈছোঁ এনেই এজাহাৰ দাখিল কৰা হ'ল আপোনালোকে এজাহাৰ দাখিল কৰা হৈছে এই ক'ত কৰিছে আমি পাৰখা উৎপস্তুত কৰিছোঁ কাৰ্বি আংলঙৰ পৰা ৰবিন বৰুৱা ৰিপৰ্ট অসম টুডে